नमस्कार बंधु बान्धवी सकल आपनालोकक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी सकल शाउन पूर्णिमात एक काम करिले पुण्य लाभ हय तारे दुटामान कथा लई आपनालोकर ऊरत उपस्थित हुइछो। बंधु बान्धवी सकल पूर्णिमार दिनटित मा लक्ष्मीक पूजा करिले मा लक्ष्मी अत्यन्त सन्तुष्ट थाके आरु भक्तक दुहात भरि आशीर्वाद प्रदान करे। सेहे এই পূর্ণিমাত এই কেইটা কামৰ ভিতৰত কৰক মাত্ৰ এটি কাম। এক নম্বৰতে এই পূর্ণিমাৰ দিনটিত তীৰ্থস্থান ভ্ৰমণ কৰিলে বহুতো শুভ ফল লাভ হয় আৰু লগতে যিকোনো পবিত্ৰ নদীত যদি স্নান কৰিব পাৰে তেন্তে পুণ্য লাভ হয় আৰু যদি নদীত স্নান কৰিব নোৱাৰে তেন্তে স্নান কৰাৰ পানীত অলপ গংগাজল মিলাই স্নান কৰিলে অত্যন্ত মংগল হয়। দুই নম্বৰতে স্নান কৰাৰ পাছত লক্ষ্মীনারায়ণক পূজা কৰিব লাগে আৰু গোটেই দিনটো পবিত্ৰভাৱে আৰু সুন্দৰ মনেৰে থাকিব লাগে। এনে কৰিলে লক্ষ্মীনারায়ণৰ কৃপা লাভ কৰিব পৰা যায়। তিনি নম্বৰতে এই দিনটিত দৰিদ্ৰক দান কৰিলে পুণ্য লাভ হয় আৰু বস্ত্ৰ দান কৰিব পাৰিলে শুভ বুলি মনা হয়। চাৰি নম্বৰতে এই দিনটিত সন্যাসীক বা দুখীয়া মানুহক ভোজন কৰালেও বহুতো পুণ্য লাভ হয়। পাঁচ নম্বৰতে এই দিনটিত নিৰামিষ ভোজন কৰাটো অত্যন্ত মংগল আৰু এই দিনটিত ব্ৰত ৰাখিব পাৰিলে বিশেষ কৃপা লাভ হয়। ছয় নম্বৰতে এই দিনটিত সত্যনাৰায়ণ পূজা কৰিলে ঘৰৰ পৰা অশুভ শক্তি দূৰ হয় আৰু সুখ শান্তি বৃদ্ধি হয়। বন্ধু বান্ধৱীসকল এই কামখিনি যদি পবিত্ৰ মনেৰে কৰে বা ভক্তিভাৱেৰে কৰে তেন্তে জীৱনত সুখ শান্তি সৌভাগ্য সকলোবোৰ বৃদ্ধি হয়। লগতে মা লক্ষ্মী আৰু ভগৱান বিষ্ণুৰ অশেষ কৃপা লাভ হয়।